মোক সেইদিনা মই মেমক লগ নাপালোঁ যিহেতু, তো সেইটো কাৰণে মোক মঙলবাৰে ষ্টেটমেণ্টৰ কাৰণে তেখেতসকলে হাজিৰ হ'বলৈ কৈছিলে, তো সেইটো কাৰণে মই আজি আহি পেলাই ইয়াতে হাজিৰ হৈছোঁ। অভিযোগবোৰ মোৰতো এতিয়া সঁচা কথা ক'বলৈ গ'লে FIR-ত মোৰ নামেই নাই, সেইখনৰ ভিত্তিতে মোক বেইলটো দিয়া হৈছিলে। কিন্তু মই নাজানো এতিয়া যেনেকৈ কৈ আছে ন, মিডিয়া ট্ৰায়েলহে চলি আছে যিহেতু বেছিকৈ, সেয়াই আৰু। সেইকাৰণে মই চাওঁ, এতিয়া আজি গৈ পেলাই চাওঁ কেনেকুৱা ধৰণৰ কি ষ্টেটমেণ্ট তেখেতসকলে বিচাৰিছে। মই যেনেকুৱা ধৰণে ষ্টেটমেণ্ট, তেখেততো এতিয়া মোৰ লগত কণ্টেক্টত নাই। মোক সেইদিনা মই মেমক লগ নাপালোঁ যিহেতু, তো সেইটো কাৰণে মোক মঙলবাৰে ষ্টেটমেণ্টৰ কাৰণে তেখেতসকলে হাজিৰ হ'বলৈ কৈছিলে, তো সেইটো কাৰণে মই আজি আহি পেলাই ইয়াতে হাজিৰ হৈছোঁ। অভিযোগবোৰ মোৰতো এতিয়া সঁচা কথা ক'বলৈ গ'লে FIR-ত মোৰ নামেই নাই, সেইখনৰ ভিত্তিতে মোক বেইলটো দিয়া হৈছিলে। কিন্তু মই নাজানো এতিয়া যেনেকৈ কৈ আছে ন, মিডিয়া ট্ৰায়েলহে চলি আছে যিহেতু বেছিকৈ, সেয়াই আৰু। সেইকাৰণে মই চাওঁ, এতিয়া আজি গৈ পেলাই চাওঁ কেনেকুৱা ধৰণৰ কি ষ্টেটমেণ্ট তেখেতসকলে বিচাৰিছে। মই যেনেকুৱা ধৰণৰ ষ্টেটমেণ্ট, তেখেততো এতিয়া মোৰ লগত কণ্টেক্টত নাই। মোক সেইদিনা মই মেমক লগ নাপালোঁ যিহেতু, তো সেইটো কাৰণে মোক মঙলবাৰে ষ্টেটমেণ্টৰ কাৰণে তেখেতসকলে হাজিৰ হ'বলৈ কৈছিলে, তো সেইটো কাৰণে মই আজি আহি পেলাই ইয়াতে হাজিৰ হৈছোঁ। অভিযোগবোৰ মোৰতো এতিয়া সঁচা কথা ক'বলৈ গ'লে FIR-ত মোৰ নামেই নাই, সেইখনৰ ভিত্তিতে মোক বেইলটো দিয়া হৈছিলে। কিন্তু মই নাজানো এতিয়া যেনেকৈ কৈ আছে ন, মিডিয়া ট্ৰায়েলহে চলি আছে যিহেতু বেছিকৈ, সেয়াই আৰু। সেইকাৰণে মই চাওঁ, এতিয়া আজি গৈ পেলাই চাওঁ কেনেকুৱা ধৰণৰ কি ষ্টেটমেণ্ট তেখেতসকলে বিচাৰিছে। মই যেনেকুৱা ধৰণৰ ষ্টেটমেণ্ট, তেখেততো এতিয়া মোৰ লগত কণ্টেক্টত নাই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।